ৱেলকাম টু স্মাৰ্ট অধ্যয়ন। আপোনালোকে গম পাইছে যে আমি লুচেন জিকেৰ ওপৰত এটা ছিৰিজ আৰম্ভ কৰিছোঁ আৰু এই ছিৰিজটোৰ নাম হৈছে টপ 500 MCQ। অলৰেডি এই ছিৰিজটোৰ এতিয়ালৈকে 16টা পাৰ্ট আপলোড কৰা হৈ গৈছে আৰু আপুনি যদি প্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাই আছে তেতিয়াহ'লে বাকী পাৰ্টছসমূহ আপোনালোকে প্লে লিষ্টত গৈ চাই ল'ব পাৰিব। আৰু আজি আমি আৰম্ভ কৰিম ভিডিঅ' নম্বৰ 17 আৰু এই ভিডিঅ' নম্বৰ 17তো আপোনালোকৰ কাৰণে টোটেল 25টা কুৱেশ্যন অনা হৈছে আৰু এই 25টা কুৱেশ্যন আপোনালোকৰ আহিবলগীয়া এক্সামৰ কাৰণে হয়তো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব পাৰে। আৰু ভিডিঅ'টোৰ শেষত এটা আপোনালোকৰ কাৰণে কুৱেশ্যন ৰাখিছোঁ, যিটো কুৱেশ্যনৰ এনচাৰ আপোনালোকে সকলোৱে কমেণ্ট কৰি জনাব বুলি আশা কৰিছোঁ। চ' দেৰি নকৰি তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' আজি প্ৰশ্নখিনি চোৱাৰ আগতে আমি লাষ্ট ভিডিঅ'টোত সোধা প্ৰশ্নটো চাই লওঁ। চ' লাষ্ট ভিডিঅ'টোত আপোনালোকৰ কাৰণে এটা প্ৰশ্ন আছিলে, প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা ৱাজ ইণ্ট্ৰডিউচড ইন হুইচ ইয়াৰ, মানে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা কোন বছৰত প্ৰৱৰ্তন কৰা হৈছিল। এইটো এটা আপোনাৰ স্কিম আছিল, ইয়াৰ যিটো শুদ্ধ এনচাৰ আছিল কিন্তু সকলোৱে কমেণ্টত জনাইছিল। চ' ইয়াৰ শুদ্ধ এনচাৰটো আছিলে আপোনাৰ 2000, মানে 2000 চনত আপোনাৰ প্ৰৱৰ্তন কৰা হৈছিলে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা। চ' তেতিয়াহ'লে দেৰি নকৰি আজি প্ৰশ্নখিনি আৰম্ভ কৰিছোঁ। চ' আজি প্ৰথমটো প্ৰশ্ন, দ্য ভেকচিন ফৰ স্মল পক্স ৱাজ ডিছক'ভাৰ্ড বাই, মানে স্মল পক্সৰ যিটো ভেকচিন হয় সেইটো কোনে আৱিষ্কাৰ কৰিছিল আপোনালোকক সুধিছে। চ' স্মল পক্সৰ কথা আপোনালোকে সকলোৱে জানে, আমি কি বুলি কওঁ অসমীয়াত, সৰু আই বুলি কওঁ। চ' এই যিটো সৰু আই এটা ভেকচিন আছিলে, চ' এই ভেকচিনটো আপোনাৰ আৱিষ্কাৰ কৰিছিল এডৱাৰ্ড জেনাৰ। অপশ্যন নম্বৰ 3টো শুদ্ধ হয়। নেক্সটটো চাওক, হু ৱাজ দ্য টিচাৰ অফ বুদ্ধা, চ' গৌতম বুদ্ধৰ কথা আপোনালোকে সকলোৱে শুনিছে। চ' এই বুদ্ধৰ ওপৰত আপোনালোকৰ এটা হ'লেও কুৱেশ্যন কিন্তু অহা দেখা যায়। এতিয়া এই প্ৰশ্নটো সুধিছে আপোনাৰ বুদ্ধৰ গুৰু কোন আছিলে, চ' তেওঁ টিচাৰ আছিলে কোন, আলাৰা কালাম। অপশ্যন নম্বৰ 4টো শুদ্ধ হয়। কুৱেশ্যন নম্বৰ 3, ডেছ ইজ দ্য বিগেষ্ট চেল ইন হিউমেন বডি, মানে আপোনালোকক সুধিছে মানুহৰ শৰীৰৰ আটাইতকৈ ডাঙৰ কোষ কোনডাল হয় বাৰু। চ' প্ৰশ্নটো ভালকৈ মনত কৰক, বিগেষ্ট সুধিছে। চ' বিগেষ্ট বুলি ক'লে সদায় মনত ৰাখিব এক চেল হয়, কিন্তু এইখিনিতে যদি আপোনালোকক সুধিলে লংগেষ্ট, মানে আটাইতকৈ দীঘল যদি সুধিলে হয় তেতিয়া আপোনাৰ কি হ'ল হয়, নাৰ্ভ চেলডাল হয় আপোনাৰ কি হয় লংগেষ্ট, আৰু বিগেষ্ট হৈছে আমি কি পালোঁ, এক চেল। চ' দুইটা আপোনালোকে লিখি লওক। নেক্সট, দ্য ৰিজন হুইচ ইজ ফাউণ্ড বিটুইন গংগা এণ্ড ইণ্ডাছ ৰিভাৰ ছিষ্টেম, মানে গংগা আৰু সিন্ধু নদীৰ ব্যৱস্থাৰ মাজত কি অঞ্চল পোৱা যায়। আপোনালোকক সুধিছে এইখন চাওক, এইখন হৈছে আপোনাৰ গংগা, আৰু গংগা সদায় ক'ত আহি পৰে, বে অফ বেংগল, এইখিনি বে অফ বেংগল, আৰু এইফালে হৈছে আৰবিয়ান চি, আৰু ইণ্ডাছ ৰিভাৰ এইখন এইফালে আহি আপোনাৰ আৰবিয়ান চিত পৰে। এই যিখিনি মাজৰ এৰিয়াত, ইয়াত এখন আপোনাৰ চহৰ আছে, এই চহৰখনৰ নাম হৈছে আপোনাৰ আম্বালা। অপশ্যন নম্বৰ 1। কুৱেশ্যন নম্বৰ 5, ডেছ ইজ দ্য বেচিক ইউনিট অফ ইনহেৰিটেন্স, আপোনালোকক সুধিছে ডেছ পৈতৃক বিষয় মৌলিক একক। চ' আপোনালোকে সকলোৱে শুনিছে যে ইনহেৰিটেন্স, চ' এইটো কিহৰ আপোনাৰ একক সুধিছে, ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ জিন। অপশ্যন নম্বৰ 2টো শুদ্ধ হ'ব, জিন হৈছে আপোনাৰ বেচিক ইউনিট অফ ইনহেৰিটেন্স। কুৱেশ্যন নম্বৰ 6, ফাৰ্ষ্ট কাউন্সিল অফ জেইনিজিম ৱাজ হেল্ড ইন হুইচ প্লেচ, কোন ঠাইত জৈন ধৰ্মৰ প্ৰথম পৰিষদ অনুষ্ঠিত হৈছিল। চ' এই আপোনালোকৰ বুদ্ধ হওক, মানে তাৰপাছত জেইনিজিম, ইয়াৰ আপোনাৰ যিকেইখন কাউন্সিল আছে এই কাউন্সিলৰ ওপৰত আপোনালোকৰ এক্সামত প্ৰশ্ন অহা দেখা যায়। ইয়াত সুধিছে ফাৰ্ষ্ট কাউন্সিল অফ জেইনিজিম, চ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ পাটলিপুত্ৰ। চ' কি আৰু কি কি আৰু ক'ত ক'ত হৈছিল আপোনালোকে চাওক, এইখন যদি বিচাৰে আপোনালোকে এখন স্ক্ৰীনশ্বট লৈ থওক। চ' ইয়াৰ আপোনাৰ প্ৰথমখন হৈছিল 330 BC আৰু ছেকেণ্ড হৈছিল 512 BC, আৰু প্ৰথমখনৰ আপোনাৰ ভেনু আমি অলৰেডি গম পালোঁ পাটলিপুত্ৰ, আৰু ছেকেণ্ডখন হৈছে আপোনাৰ ভল্লভী। চ' আৰু এটা অপশ্যনত থাকিব পাৰে আপোনাৰ মথুৰা বুলিও থাকিব পাৰে। আৰু নেক্সট, চেয়াৰমেন কোন হয়, পেট্ৰন আৰু ৰিজাল্ট, এই গোটেইখিনি আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়। কুৱেশ্যন নম্বৰ 7, হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইজ ৰিলেটেড টু দ্য এষ্টাব্লিছমেণ্ট অফ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদ ভাৰতৰ নিৰ্বাচন আয়োগ গঠনৰ লগত জড়িত হয়, মানে আপোনালোকক সুধিছে ইলেকশ্যন কমিশ্যনৰ কাৰণে কোনটো আৰ্টিকলছ আছে। চ' মনত ৰাখিব অপশ্যন নম্বৰ 1টো শুদ্ধ, 324। চ' আৰ্টিকল 324ত আপোনাৰ লিখা আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। তাৰপাছত 148 কিহৰ বাৰু, 148 আপোনালোকে লিখি লওক, CAG মানে কণ্ট্ৰ'লাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া। আৰু 342 কিহত হয়, 342 আপোনালোকে ST মানে চিডিউল ট্ৰাইবৰ বিষয়ে আছে। আৰু 325 আপোনালোকে কমেণ্ট কৰি জনাওক কাৰ ওপৰত আছে 325। মই আপোনালোকক এটা হিণ্ট দি দিছোঁ, আপোনাৰ ডিস্ক্ৰিমিনেশ্যনৰ ওপৰত এটা লিখা আছে, কিহৰ ডিস্ক্ৰিমিনেশ্যন আপোনালোকে যদি জানে কমেণ্টত জনাব। কুৱেশ্যন নম্বৰ 8, হাউ মাচ পাৰ্চেণ্ট অক্সিজেন ফাউণ্ড ইন এটমছফেয়াৰ, বায়ুমণ্ডলত কিমান শতাংশ অক্সিজেন পোৱা যায়। চ' কেতিয়াবা আপোনালোকৰ এক্সামত অক্সিজেন সুধিব পাৰে, কেতিয়াবা নাইট্ৰজেন সুধিব পাৰে। চ' এইটো কাৰণে আপোনালোকে গোটেই গেছখিনিৰ বিষয়ে জনাটো দৰকাৰ। চ' এতিয়া আমাক সুধিছে অক্সিজেন, চ' অক্সিজেন মনত ৰাখিব 21% পোৱা যায়। অপশ্যন নম্বৰ 2টো শুদ্ধ হ'ব। চ' এতিয়া আপোনালোকে সেইকাৰণে গোটেইখিনি চাই লওক,
এইটো আমি অলরেডি পালো অক্সিজেন 21%, আটাইতকৈ বেছি পোৱা যায় আপোনাৰ কি আমি নাইট্রোজেন, 78% পোৱা যায়। ইয়াৰ আগৰ ভিডিওতো মই আপোনালোকক এই কোয়েশ্চনটো দিছিলোঁ। আৰু কাৰ্বন ডাই অক্সাইড 0.4% আৰু 0.96 আপোনাৰ আদাৰ গেছ থাকে। কোয়েশ্চন নম্বৰ 9, হুইচ মোগল ৰুলাৰ বিল্ট ফেক্টৰিজ ফৰ পেইণ্টিং, কোনজন মোগল শাসকে চিত্ৰকলাৰ বাবে কাৰখানা নিৰ্মাণ কৰিছিল। সো চিত্ৰকলা আপোনালোকে মনত ৰাখক, ষ্টাৰ্টটো হৈছিল হুমায়ুনৰ দিনত, কিন্তু গোটেই আপোনাৰ ফেমাছ হৈ গৈছিল, মানে পেইণ্টিঙৰ আপোনাৰ ইয়াত ক'লে যে কাৰখানাও বনাইছিল। সো এইটো হৈছিল আপোনাৰ জাহাংগীৰ। এতিয়া শুদ্ধ এনচাৰ কি হ'ব? অপশ্যন নম্বৰ 3টো শুদ্ধ হ'ব, জাহাংগীৰৰ দিনত। কুৱেশ্যন নম্বৰ 10, হোৱাট গেছ ইজ ইউজড ইন ফায়াৰ এক্সটিংগুইচাৰ, অগ্নি নিৰ্বাপক যন্ত্ৰত কি গেছ ব্যৱহাৰ কৰা হয়? সো আপোনালোকে সকলোৱে দেখিছে ফায়াৰ এক্সটিংগুইচাৰ আমাৰ গাড়ীটো থাকক বা ক'ৰবাত ডাঙৰ ডাঙৰ মলবিলাকতো দেখিবা ফায়াৰ এক্সটিংগুইচাৰ থাকে, যাতে কিবা ইমাৰ্জেঞ্চি যদি আহি যায়, ক'ৰবাত যদি জুই লাগে, তেতিয়া আমি কি ইউজ কৰোঁ? ফায়াৰ এক্সটিংগুইচাৰ, যাতে জুইখিনি নুমুৱাবলৈ সুবিধা হয়। এতিয়া কথাটো হ'ল কি, ফায়াৰ এক্সটিংগুইচাৰৰ ভিতৰত কি গেছ থাকে? চাওক, ইয়াত মিথেন দিছে, কাৰ্বন মনোঅক্সাইড, কাৰ্বন ডাই অক্সাইড নে বিউটেন। চ' সদায় মনত ৰাখিবা, জুই নুমুৱাবৰ কাৰণে আমি সদায় কি কৰোঁ? কাৰ্বন ডাই অক্সাইড। আৰু জুই জ্বলাবৰ কাৰণে কি কৰোঁ? ইয়াৰ শুদ্ধ এনচাৰটো 3 নম্বৰ হ'ব, কাৰ্বন ডাই অক্সাইডে আমি কি কৰোঁ? জুই নুমুৱাত সহায় কৰোঁ। আৰু এই ফায়াৰ এক্সটিংগুইচাৰৰ ভিতৰতে আপোনাৰ কাৰ্বন ডাই অক্সাইড থাকে। এতিয়া আৰু জুই জ্বলাবৰ কাৰণে ব্যৱহাৰ কৰা হয় কি? আপোনাৰ অক্সিজেন। য'ত অক্সিজেন হ'ব তেতিয়াহে আপোনাৰ জুইটো জ্বলিব। কুৱেশ্যন নম্বৰ 11, এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, ভালকৈ চাব। দ্য অবজেক্টিভ অফ দ্য পি এম কুসুম স্কিম, এইটো এটা আপোনাৰ আঁচনি হয় পি এম স্কিম বুলি, পি এম কুসুম বুলি। এতিয়া এই আঁচনিটোৰ মেইন উদ্দেশ্য কি আপোনালোকক সুধিছে? এনেকুৱা ধৰণৰ প্ৰশ্ন কেতিয়াবা আপোনালোকৰ এক্সামত সোধা দেখা যায়। চ' মনত ৰাখিব, পি এম কুসুম স্কিমটো হৈছে আপোনাৰ অপশ্যন নম্বৰ 4টো শুদ্ধ হ'ব। এবাৰ চাই লওক, ইয়াত লিখা আছে কি, এলিমিনেটিং ডিপেণ্ডেঞ্চ অফ ফাৰ্মাৰ্ছ অন ডিজেল এণ্ড কেৰাচিন এণ্ড কানেক্টিং পাম্প ছেটছ টু ছ'লাৰ এনাৰ্জি, মানে ডিজেল আৰু কেৰাচিনৰ ওপৰত আমাৰ কৃষকৰ নিৰ্ভৰশীলতা দূৰ কৰা আৰু সৌৰ শক্তিৰ সৈতে পাম্প ছেট সংযোগ কৰা। এতিয়া আপোনালোকে ইয়াত চাওক, মই ইয়াত আপোনালোকক দি দিছোঁ পি এম কুসুমৰ যিটো ফুল ফৰ্ম, এইটো আপোনালোকে লিখি লওক। তাৰ লগতে ইয়াত চাওক, কৃষি খণ্ডত নবীকৰণযোগ্য শক্তিৰ ব্যৱহাৰক প্ৰসাৰিত কৰাৰ লগতে ভাৰতীয় কৃষকক সৌৰ কৃষিৰ সুবিধা প্ৰদান কৰাৰ লক্ষ্যৰে এই পি এম কুসুম আঁচনিৰ লক্ষ্য হৈছে। আৰু এই যিটো আঁচনি আপোনাৰ 2019 চনত লঞ্চ কৰা হৈছিল, ঠিক আছে, 2019 চনত। তাৰ লগতে আৰু এটা কথা জানি থওক, এই পি এম কুসুমৰ মেইন লক্ষ্য আপোনাৰ কি হয়, 10,000 আপোনাৰ কি হয় মেগাৱাটৰ ছ'লাৰ প্লেণ্ট বনোৱা হৈছে আপোনাৰ কৃষকৰ কাৰণে হয়। ইয়াত আপোনালোকে কৃষকক পইচা দিয়া হয়, কৃষকক আপোনাৰ কিমান পাৰ্চেণ্ট, 60% দিয়া হয় চেণ্ট্ৰেলৰ ষ্টেটৰ পৰা দিয়া হয়, তাৰপাছত 30% বেংকে লোন দিব আৰু 10% নিজে খৰচ কৰিব লাগিব। মানে আপোনালোকে যদি চাই, বহুতখিনি পইচা গভৰ্ণমেণ্টৰ ফালৰ পৰা আপুনি লাভ কৰিব পাৰিব। কুৱেশ্যন নম্বৰ 12, দ্য কেমিকেল ইউজ টু প্ৰিজাৰ্ভ ফুড গ্ৰেইনছিজ, মানে খাদ্য শস্য সংৰক্ষণৰ বাবে ব্যৱহাৰ কৰা ৰাসায়নিক পদাৰ্থ হ'ল। চ' আপোনালোকে মন কৰিছে আমি কি হয় কিছুমান খাদ্যত কি হয়, মানে ফ্ৰুটছ হওক, ভেজিটেবলছ হওক, কিছুমান এনেকুৱা ধৰণৰ এটা কেমিকেল ইউজ কৰোঁ, সেই কেমিকেলটোৱে কি কৰে, মানে পোক পৰুৱাৰ পৰা বচাই ৰাখে, সেই কেমিকেলটোৰ নাম কি হয়? চ' সেই কেমিকেলটোৰ নাম হৈছে, মনত ৰাখিব, অপশ্যন নম্বৰ 1, ছোডিয়াম বেনজোয়েট। কুৱেশ্যন নম্বৰ 13, হুইচ অৱ দ্য ফলোইং ইনফ্ৰাষ্ট্ৰাকচাৰ ছেক্টৰ অফ ইণ্ডিয়া ইজ ৰিলেটেড টু ভাৰতমালা প্ৰজেক্ট, ভাৰতৰ তলৰ কোনটো আন্তঃগাঁথনি খণ্ড ভাৰতমালা প্ৰকল্পৰ সৈতে জড়িত হয়? চ' মনত ৰাখিব, এইটো হৈছে আপোনাৰ ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ, মানে আমাৰ ৰাস্তাখিনিৰ কথা কৈছে। নেক্সটো চাওক, হু কম্প'জ গায়ত্ৰী মন্ত্ৰ, আপোনালোকে সকলোৱে শুনিছে গায়ত্ৰী মন্ত্ৰ কোনটো হয় বাৰু, ওম ভূৰ ভুৱস্য হয়, এই যিটো আপোনাৰ গায়ত্ৰী মন্ত্ৰ হয় কোনে ৰচনা কৰিছিল, এটা কমন প্ৰশ্ন আহি থাকে। চ' গায়ত্ৰী মন্ত্ৰ আপোনাৰ কৰিছিল বিশ্বমিত্ৰ, অপশ্যন নম্বৰ 2টো শুদ্ধ হয়। আৰু কোনখন বেদৰ পৰা লোৱা হৈছে সেইটোও সুধি দিয়ে। চ' মনত ৰাখিব, গায়ত্ৰী মন্ত্ৰ আমাৰ আটাইতকৈ পুৰণি বেদ, সেইখন হৈছে ঋগবেদ, এই ঋগবেদৰ পৰা লোৱা হৈছে গায়ত্ৰী মন্ত্ৰ। কুৱেশ্যন নম্বৰ 15, হু ইজ দ্য অথৰ অফ দ্য ফেমাছ ছং সৰ ফৰোচুকি তামান্না আব হামাৰে দিল মেহে, এই যিটো আপোনাৰ বিখ্যাত গীত হয় সৰ ফৰোচুকি তামান্না আব হামাৰে দিল মেহে, ইয়াৰ লেখক কোন হয় বাৰু? চ' মনত ৰাখিব, লেখকৰ হৈছে নাম বিছমিল আজিমাবাদী, অপশ্যন নম্বৰ 1টো শুদ্ধ হয়। কিন্তু এই গানটো আপোনাৰ গাই গাই মানে ফেমাছ কৰিছিল, তেওঁৰ নাম হৈছে ৰামপ্ৰসাদ বিছমিল, অপশ্যন নম্বৰ 4টো হয়। কিন্তু আমাক এতিয়া কি সুধিছে, লেখক। চ' লেখকৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ 1, আৰু যদি আপোনালোকক সুধে ফেমাছ কোনে কৰিছিল, তেতিয়া হ'ব ৰামপ্ৰসাদ বিছমিল। কুৱেশ্যন নম্বৰ 16, হু ইজ দ্য অথৰ অফ দ্য অট'বায়'গ্ৰাফী ইণ্ডিয়ান ষ্ট্ৰাগল, আপোনালোকে সকলোৱে শুনিছে এখন আত্মজীৱনী হয় ইণ্ডিয়ান ষ্ট্ৰাগল, এইখনৰ এতিয়া অথৰ কোন হয়? চ' তেওঁ হৈছে আপোনাৰ সুভাষ চন্দ্ৰ বোস, অপশ্যন নম্বৰ 1। কুৱেশ্যন নম্বৰ 17, কোভেক্সিন ইজ ডেভেলপ বাই, কোভেক্সিন বিকশিত কৰে, মানে এই যিটো আপোনালোকে শুনিছিলে কোভেক্সিন, আমি যেতিয়া কৰোণা আহিছিল তেতিয়া লোৱা হৈছিলে, এই কোভেক্সিনটো কোনে বনাইছিল, মানে
কোনখন ইনষ্টিটিউটে? ছ' এইটো হৈছে আপোনাৰ ভাৰত বায়'টেক। এই কুৱেশ্যনটো আপোনালোকৰ এক্সামত আহিছিলে। নেক্সটটো চাওক, ফাৰ্ষ্ট এছিয়ান গেমছ ৱাজ অৰ্গেনাইজড ইন হুইচ চিটি? প্ৰথম এছিয়ান খেল কোন চহৰত আয়োজন কৰা হৈছিল? ছ' চাওক, প্ৰথমখন যিখন এছিয়ান গেমছ হৈছিল আমাৰ ভাৰততে হৈছিল, নতুন দিল্লীত হৈছিল। অপশ্যন নম্বৰ ওৱানটো শুদ্ধ। আৰু যদি সোধে আপোনালোকক যে কিমান চনত, 1951 হৈছিল, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 19, ৱৰ্ল্ড হেল্থ ডে ইজ অবজাৰ্ভড, বিশ্ব স্বাস্থ্য দিৱস কেতিয়া পালন কৰা হয় সুধিছে। ছ' বিশ্ব স্বাস্থ্য দিৱস আপোনাৰ পালন কৰা হয় 7 এপ্ৰিল, মানে 7 এপ্ৰিলত। অপশ্যন নম্বৰ ওৱানটো শুদ্ধ হয়। আৰু কি কাৰণে পালন হয়? আমাৰ যিটো WHO আছে, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, এইটো আপোনাৰ এষ্টাব্লিছ কেতিয়া হৈছিল? 1948। আৰু হেডকোৱাৰ্টাৰ আছে জেনেভা। ছ' এই আপোনাৰ WHOৰ এনিভাৰ্চেৰীৰ কাৰণে প্ৰত্যেক বছৰে আপোনাৰ পালন কৰি আহে ৱৰ্ল্ড হেল্থ ডে। আৰু মনত ৰাখিব ডেটটো 7 এপ্ৰিল। কুৱেশ্যন নম্বৰ 20, হুইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ ফৰ ইউনিফৰ্ম চিভিল কোড? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদ একেধৰণৰ নাগৰিক সংহিতাৰ বাবে হয়? ছ' ইউনিফৰ্ম চিভিল কোড মানে কি? এতিয়া কথাটো সেইটো, ছ' ইউনিফৰ্ম চিভিল কোড মানে কি হৈছে? আমাৰ ৰাজ্যক, আপোনাৰ আমাৰ সংবিধানে এইটো কথা কৈছে যে আপোনালোকে যদি ল বনায়, কিবা এটা যদি আইন বনায়, তেতিয়াহ'লে সকলোৰ কাৰণে সমান হ'ব লাগিব। এতিয়া মোৰ কাৰণে আপোনাৰ বেলেগ, বা CM আৰু PMৰ কাৰণে বেলেগ, বা আমাৰ MLAসকলৰ কাৰণে বেলেগ, তেনেকৈ নহ'ব। সকলোৰ কাৰণে যদি আইন বনায়, সকলোৰ কাৰণে সমান হ'ব লাগিব। ছ' এইটো আপোনাৰ আছে আৰ্টিকল 44। অপশ্যন নম্বৰ 2টো শুদ্ধ হ'ব। কুৱেশ্যন নম্বৰ 21, হুজ ক্ৰিয়েশ্যন আৰ হৰ্ষ চৰিত্ৰ এণ্ড কাদম্বৰী? হৰ্ষ চৰিত্ৰ আৰু কাদম্বৰী কাৰ সৃষ্টি হয় সুধিছে। একদম সহজ প্ৰশ্ন আৰু কমন প্ৰশ্ন। ছ' এইটো শুদ্ধ এনচাৰ হৈছে আপোনাৰ বাণভট্ট। অপশ্যন নম্বৰ 3। নেক্সটটো চাওক, কৃষ্ণ ৰিভাৰ এণ্ড চিন, কৃষ্ণ নদীৰ অন্ত পৰে। ছ' আপোনালোকে শুনিছে কৃষ্ণা নদী, এইটো আপোনাৰ আকাৰ এডাল লগাই ল'ব, কৃষ্ণা নদী। ছ' এইখন আমাৰ ভাৰতৰ, যদি আমি মেপখনৰ কথা চাওঁ, এনেকৈ এইফালে আছে বে অফ বেংগল, এইফালে আছে আপোনাৰ আৰবিয়ান চি, আৰু এই কৃষ্ণা ৰিভাৰখন আপোনাৰ আহি পেলাই এনেকৈ বে অফ বেংগলত পৰে। ছ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ অপশ্যন নম্বৰ 1, বে অফ বেংগল। কুৱেশ্যন নম্বৰ 23, মাউণ্ট এটনা ইজ এ ফেমাছ ভলকেনো, হুইচ ইজ লোকেটেড ইন? মাউণ্ট এটনা এটা বিখ্যাত আগ্নেয়গিৰি হয় যিটো অৱস্থিত, এটা ক'ত অৱস্থিত আপোনালোকক সুধিছে। এই মাউণ্ট এটনাৰ বিষয়ে মই আপোনালোকক এদিন কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'ত ইয়াৰ বিষয়ে কৈছিলোঁ। ছ' নিউজত আছিলে। ছ' মাউণ্ট এটনা আছে আপোনাৰ ইটালীত। অপশ্যন নম্বৰ 2, ইটালীত আছে। কুৱেশ্যন নম্বৰ 24, ব্লাড পাম্পিং ইজ দ্য ৰেছপনচিবিলিটি অফ হুইচ পাৰ্ট অফ ব্ৰেইন? তেজ পাম্প কৰাটো মগজুৰ কোনটো অংশৰ দায়িত্ব হয়? ছ' এইটো আপোনালোকৰ, আমাৰ যিটো ব্ৰেইনৰ পিছফালৰ অংশ আছে, আমাৰ ডিঙিটোৰ পিছফালে যিখিনি আপোনাৰ অংশ আছে, সেইখিনিতে আছে। আৰু এইটো হৈছে আপোনাৰ চেৰিব্লাম। অপশ্যন নম্বৰ 4টো শুদ্ধ হ'ব। কুৱেশ্যন নম্বৰ 25, হুইচ ইজ দ্য লাৰ্জেষ্ট কফি প্ৰডিউচিং ষ্টেট অফ ইণ্ডিয়া? এতিয়া আপোনালোকৰ কাৰণে এই প্ৰশ্নটো ৰাখিছোঁ, আপোনালোকে এতিয়া সকলোৱে কমেণ্ট কৰি জনাওক, আমাৰ ভাৰতৰ আটাইতকৈ কফি উৎপাদনকাৰী ৰাজ্য কোনখন হয় বাৰু? কেৰেলা হ'বনে, তামিলনাডু, কৰ্ণাটকা নে অৰুণাচল প্ৰদেশ? ছ' আপোনালোকে শুদ্ধ এনচাৰটো সকলোৱে কমেণ্ট কৰি জনাওক, আৰু ইয়াৰ যিটো শুদ্ধ এনচাৰ হ'ব মই অহাকালি ভিডিঅ'ত জনাই দিম, মানে নেক্সট ভিডিঅ'ত। ছ' আজি প্ৰশ্নখিনি ইমানেই আছিলে। যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব।